গুড মৰ্নিং এভৰিৱান দীপুজ ট্ৰাভেল ব্লগলৈ সকলোকে স্বাগতম জনাই পুনৰ এটা নতুন ভিডিঅ' ষ্টাৰ্ট কৰিবলৈ ওলালোঁ। চ' যিহেতু আমি গৈ আছোঁ অযোধ্যাৰ ৰাম মন্দিৰ, চ' তাৰ কাৰণে প্ৰস্তুতি চলি আছে। আজি 80 ৰোডত গৈ আছোঁ নিউ জেকেট ল'বৰ কাৰণে। চ' আমাৰ লগত ভিডিঅ'ত জড়িত হৈ থাকিব। থেংক ইউ। সো গাইজ আমি 80 ৰোড আহি পালোঁ, বাইক ষ্টুডিঅ' মোৰ বেক চাইডে দেখিছে। চ' তাতে গৈ আছোঁ, চাই থাকক, কিপ ৱাচিং। Few moments later. চ' গাইজ আমি বজাৰ কৰি ঘৰ আহি পালোঁহি। চ' ৰাস্তাত দেখাব নোৱাৰিলোঁ যিহেতু আন্ধাৰ হৈ গ'ল। চ' আমি ঘৰত আপোনালোকক সম্পূৰ্ণকৈ ডিটেইলছ জনাই আছোঁ। জেকেট আৰু গ্লভছ লৈ ল'লোঁ। চ' সম্পূৰ্ণ ডিটেইলছ জনাই আছোঁ। আহক মই খুলি কিনি অ'পেন কৰি আপোনালোকক দেখাই আছোঁ মোৰ লগত। ধুনীয়াকৈ এটা কাভাৰো লৈ লৈছোঁ, জেকেটৰ কাভাৰ পেকেটিং কৰি থ'বৰ কাৰণে। আপোনাক অ'পেন কৰি সকলোবোৰ দেখাই আছোঁ, ক'ত কেনেকুৱা কি আছে চাই থাকক। ৰাইনক্সৰ হয়। দেখিবলৈ পাইছে এইটো ৰাইনক্সৰ R1 কালাৰটো। এইটোত দুটা কালাৰৰ আহে, ৰিফ্লেক্টাৰ আছে। ইয়াতে চেষ্ট প্ৰটেক্টাৰ, শোল্ডাৰ, এলবো, বেক প্ৰটেক্টাৰ চব পোৱা যায়। চ' মই খুলি কিনে আপোনালোকক দেখাই আছোঁ, চাই থাকক। আৰু ইয়াতে মেটছ ফেব্ৰিক আছে, যাৰ ফলত বতাহটো ভিতৰলৈ অহা যোৱা কৰিব পাৰিব। ভিতৰত ৰেইন লাইনাৰ, তাৰপিছত উইণ্টাৰ লাইনাৰ এইবোৰ পোৱা নাযায় এইটো জেকেটৰ লগত। ঠিক আছে, মই প্ৰটেক্টাৰবোৰ ওলাই কিনে আপোনালোকক দেখাই আছোঁ। চ' চাই থাকক। দুটা পকেট ইয়াতে পোৱা যায় আৰু এটা পকেট ভিতৰত পোৱা যায়। এইটো ৱাটাৰপ্ৰুফ পকেট হয়। আৰু এই জেকেটটোৰ ৰিভিউ খুবেই ভাল। চ' ভাবিলোঁ ইয়াক ইউজ কৰোঁ মই প্ৰথমবাৰৰ বাবে। ঠিক আছে, সকলো প্ৰটেকশ্যনখিনি মই খুলি ল'লোঁ। তো আপোনালোকক দেখাই আছোঁ। ফাৰ্ষ্ট টাইম জেকেট পিন্ধি এটা লং জাৰ্ণি কৰিব গৈ আছোঁ। চ' এইটো বেক প্ৰটেক্টৰ। চ' আপোনালোকক এটা কথা জনাওঁ, এই সকলোবোৰ প্ৰটেক্টাৰ লেভেল 2 হয়। আৰু সকলোতকৈ ভাল কথাটো হৈছে এইটো T+T- হয়। তে আপোনালোকক মই জনাই দিওঁ T+T- কি হয়। T+T- মানে হৈছে আপোনাৰ অধিকতম গৰম আৰু নিম্নতম ঠাণ্ডা ই মানে এবজৰ্ব কৰিব পাৰিব। বহুত কমফৰ্টেবল হয়, দেখিবলৈ পাইছে। লেভেল 2 প্ৰটেক্টাৰ হয়, খুবেই ভাল। সকলোবোৰ লেভেল 2 হয়। আৰু কোম্পানীটো হৈছে ক্ৰছ কোম্পানী, ইয়াৰ লগত ৰাইনক্সৰ লগত কলেব কৰি বনাইছে। খুবেই ভাল, ছফ্ট মেটেৰিয়েল হয়, একদম লাইট ৱেইট হয়। আৰু ৰাইট লেফ্ট চব লিখা আছে, কোনটো ৰাইটৰ হয় কোনটো লেফ্টৰ হয়, চিন্তা কৰিব লগা একো নাই। আপোনালোকে নিজে ওলাব পাৰিব। উলিয়াই ধুব বিচাৰিলে নে ওপৰে ওপৰে ধুনীয়াকৈ ধুব পাৰিব। আপোনাৰ ৰিফ্লেক্টাৰ ধুনীয়া আছে আৰু মেটেৰিয়েলটো খুবেই ধুনীয়া। চ' এই জেকেটটোৰ প্ৰাইচ হৈছে 6,750 টকা আৰু গ্লভছটোৰ প্ৰাইচ হৈছে 3,150 টকা। ৰাইনক্সৰ প্ৰডাক্টত আপোনালোকে ডিছকাউণ্ট নাপায়। যিটো অনলাইনত যিটো প্ৰাইচ থাকিব সেই প্ৰাইচটোতে আপুনি ল'ব লাগিব। গ্লভছটো ৱাটাৰপ্ৰুফ নহয়, ফুল্লি ৱাটাৰ ৰেচিষ্টেণ্ট হয়। ইয়াতে প্ৰটেক্টাৰ আছে দেখিছে, আৰু নাকলছত প্ৰটেক্টাৰ আছে। ইয়াতেও আপোনাক ধুনীয়াকৈ মেচ কৰি দিছে, খুবেই সুন্দৰ, পিন্ধি কমফৰ্টেবল লাগিছে। ইয়াৰো আপোনাৰ ৰিভিউ আহি কিনে জনাম ৰাম মন্দিৰৰ পৰা আহি কিনে।
কাইলৈ আমাৰ ৰাইড ষ্টাৰ্ট হ'ব বহুত এক্সাইটিং হৈ আছোঁ ঠিক আছে গাইজ আপোনালোকক জনাই থওঁ এই জেকেটটোৰ ৰিভিউ মই যেতিয়া লং ৰাইডটো কৰি আহিম তাৰপিছত ৰিভিউটো আপোনালোকক জনাম চ' এইবাৰ ৰাইড খুবেই সুন্দৰ হ'ব গৈ আছে চ' আমি গৈ আছোঁ আয়োধ্যাৰ ৰাম মন্দিৰ চ' লগত মোৰ দুজন লগৰো গৈ আছে MT-15 লৈ চ' এইবাৰ নতুন ৰাইনক্সৰ জেকেট ৰাইনক্সৰ গ্লভছ লৈ গৈ আছোঁ আয়োধ্যা আপোনালোকে চাবলৈ নাপাহৰিব আৰু এতিয়া মোৰ বাইকখনো সাজু হৈছে মই আপোনালোকক বাইকখন দেখাই দি আছোঁ খুবেই সুন্দৰকৈ তাক ৰেডি কৰিছোঁ চাই থাকক মোৰ লগত কিপ ৱাচিং গাইজ থেংক ইউ দেখিবলৈ পাইছে বাইকখন সাজু কৰিছোঁ আৰু লগো লগাইছোঁ আছাম টু আয়োধ্যা ডিপুজ ট্ৰাভেল ব্লগ চ' মবিল চেঞ্জ কৰি পলিচ কৰি একদম সাজু কৰিছোঁ চ' আজিলৈ শুভৰাত্ৰি পুনৰ লগ